প্রিয় ছাত্র ছাত্রীসকল, এইটো ভিডিওৰ জৰিয়তে আমি অনুহলনি 6.3 দিয়া 5 নম্বৰ প্ৰশ্নৰ পৰা সমাধান কৰিম। আগৰ ভিডিওত আমি 6 নম্বৰ প্ৰশ্ন লৈ সমাধান কৰিছো, তোমালোকে যদি চোৱা নাই সেই ভিডিওৰ পৰা চাই ল'বা। 5 নম্বৰ প্ৰশ্ন দিছে যে ত্ৰিভুজ PQRৰ PR আৰু QR বাহুৰ ওপৰত S আৰু T দুটা বিন্দু যাতে কোণ P সমান সমান কোণ RTS। দেখুওৱা যে ত্ৰিভুজ RPQ সদৃশ ত্ৰিভুজ RTS। আমাক ইয়াতে এই তথ্যখিনি দিয়া আছে। এই তথ্যখিনি ব্যৱহাৰ কৰি আমি প্ৰথমতে চিত্ৰটো আঁকি লওঁ, তাৰপিছত আমি এই দুটা ত্ৰিভুজ সদৃশ প্ৰমাণ কৰিম। এতিয়া আমি প্ৰশ্নত দিয়া তথ্যখিনি ব্যৱহাৰ কৰি ইয়াতে চিত্ৰটো আঁকি লওঁ। প্ৰশ্নত যিহেতু এটা ত্ৰিভুজ পি কিউ আৰৰ কথা কৈছে, ধৰি লওঁ এইটো ত্ৰিভুজ পি কিউ আৰ, আৰু ইয়াতে পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত এছ আৰু টি দুটা বিন্দু থকা বুলি কৈছে। ধৰি লওঁ এইটো পি আৰ, এইটো পি আৰ বাহু, ইয়াৰে এইটো এছ বিন্দু আৰু কিউ আৰ বাহুত টি বিন্দু থকা বুলি কৈছে। এইটো কিউ আৰ বাহু, ইয়াতে এইটো টি বিন্দু। আৰু কৈছে যে কোণ পি, এইটো কোণ পি, কোণ পি আৰু আৰ টি এছ এই দুটা কোণ সমান। এতিয়া আমি সংযোগ কৰিব লাগিব এছ আৰু টি। সংযোগ কৰাৰ পিছত এইটো কোণ হৈ গ'ল আৰ টি এছ, এইটো কোণ আৰু এইটো কোণ সমান বুলি কৈছে। এতিয়া আমি প্ৰমাণ কৰিব লাগে যে আৰ পি কিউ, আৰ পি কিউ মানে এই ডাঙৰ ত্ৰিভুজটো, আৰু আৰ টি এছ, আৰ টি এছ মানে সৰু ত্ৰিভুজ, এই দুটা ত্ৰিভুজ সদৃশ বুলি আমি প্ৰমাণ কৰিব লাগে। ইয়াতে এইটো কোণ আৰু এইটো কোণ আমি সমান পালোৱে, আৰু ইয়াতে এইটো কোণ, এইটো কোণ সাধাৰণ কোণ মানে কোণ আৰটো, এইটো ত্ৰিভুজতো আছে সৰু ত্ৰিভুজটোতো, আৰু ডাঙৰ ত্ৰিভুজটোতো কোণ আৰ আছে, এইটো কোণ সাধাৰণ কোণ হ'ব। এতিয়া আমি যিহেতু দুটা কোণ সমান পালোৱে, এইটো কোণ আৰু এইটো কোণ সমান, সেইবাবে কোণ কোণ সাদৃশ্য চৰ্তৰ মতে এই দুটা ত্ৰিভুজ সদৃশ হ'ব। ইয়াতে যদি আমি এনেকুৱাকৈ আঁকি লওঁ তেতিয়াহ'লে ভালদৰে তোমালোকে ধৰিব পাৰিবা, এইটো ত্ৰিভুজ আৰ এছ টি, আৰ এছ টি বা আৰ টি এছ এইটো ত্ৰিভুজ, আৰু ডাঙৰ ত্ৰিভুজটো আৰ পি কিউ, এইটো এনেকুৱাকৈ আছে ডাঙৰ, এইটো আৰ, এইটো পি আৰু এইটো কিউ। এতিয়া প্ৰশ্নত কোণ পি মানে এইটো কোণ আৰু আৰ টি এছ, আৰ টি এছ মানে এইটো কোণ, এই দুটা কোণ সমান বুলি প্ৰশ্নত দিয়াই আছে। আকৌ কোণ আৰ আৰু কোণ আৰ দুটা ত্ৰিভুজতে কোণ আৰটো আছে, এইটো সাধাৰণ কোণ, আমি এইটো কোণ আৰু এইটো কোণ সমান পালোঁ, মানে দুটা কোণ সমান পাইছোঁ, যিহেতু দুটা ত্ৰিভুজতে দুটা কোণ সমান, সেইবাবে কোণ কোণ সাদৃশ্য চৰ্তৰ মতে এই দুটা ত্ৰিভুজ সদৃশ হ'ব। এতিয়া আমি ত্ৰিভুজটো লওঁ যে ত্ৰিভুজ আৰ পি কিউ আৰু ত্ৰিভুজ আৰ টি এছ, এই দুটা ত্ৰিভুজত প্ৰথমতে আমি কোণ পি আৰু আৰ টি এছ সমান বুলি লিখিব পাৰোঁ, যে কোণ পি সমান সমান কোণ আৰ টি এছ, এইটো দিয়া আছে। আকৌ আমি লিখিব পাৰোঁ যে কোণ আৰ সমান সমান কোণ আৰ, যিহেতু দুটা ত্ৰিভুজতে কোণ আৰ আছে, এইটো সাধাৰণ কোণ হ'ব, দুটা কোণ আমি সমান পালোৱে, এতেকে ত্ৰিভুজ আৰ পি কিউ সদৃশ ত্ৰিভুজ আৰ টি এছ, এইটো ত্ৰিভুজ সদৃশ হ'ব, কাৰণ এইটো হ'ব কোণ কোণ সাদৃশ্য চৰ্তমতে। এইটোৱে প্ৰমাণ কৰিব দিছিলে, এইটোৱে হ'ল উত্তৰ। এতিয়া 6 নম্বৰ প্ৰশ্ন, চিত্ৰ 6.37ত যদি ত্ৰিভুজ এ ডি ই সৰ্বসম ত্ৰিভুজ এ চি ডি, দেখুওৱা যে ত্ৰিভুজ এ ডি ই সদৃশ ত্ৰিভুজ এ বি চি। ইয়াতে আমাক সৰ্বসম বুলি দিয়া আছে যে ত্ৰিভুজ এ বি ই, এইটো ত্ৰিভুজ এ বি ই আৰু এ চি ডি, এ চি ডি মানে এইটো ত্ৰিভুজ, এই দুটা ত্ৰিভুজ আমাক সৰ্বসম বুলি দিয়া আছে। আমি প্ৰমাণ কৰিব লাগে যে ত্ৰিভুজ এ ডি ই, এইটো ত্ৰিভুজ এ ডি ই আৰু ত্ৰিভুজ এ বি চি, এই দুটা ত্ৰিভুজ সদৃশ বুলি। যিহেতু দুটা ত্ৰিভুজ সৰ্বসম বুলি আমাক দিয়াই আছে, আমি জানো যদি ত্ৰিভুজ দুটা সৰ্বসম হয় তেতিয়াহ'লে সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশবোৰ সমান, এইটো আমি ক্লাছ 9ত শিকি আহিছোঁ, এইখিনি আমি ইয়াতে ব্যৱহাৰ কৰিম। এ বি ই এইটো ত্ৰিভুজ আৰু এ চি ডি এইটো ত্ৰিভুজ, এই দুটা ত্ৰিভুজ সৰ্বসম, যদি এই দুটা ত্ৰিভুজ সৰ্বসম হয় ইয়াৰে অনুৰূপ অংশবোৰ কি হ'ব, সমান হ'ব, সেইটোক আমি কি বুলি কওঁ, চি পি চি টি, আমি ইয়াতে চি পি চি টি ব্যৱহাৰ কৰিম। এইটো ত্ৰিভুজ এ বি চি আৰু এইটো ত্ৰিভুজ এ ডি ই, প্ৰথমতে আমি সৰ্বসম ত্ৰিভুজটো লওঁ, যিহেতু ত্ৰিভুজ
A B E সর্ব হমো ত্রিভুজ A C D দিয়া আছে সো A B E A B E মানে যে ত্রিভুজ মানে এনে কোয়া এটু A এটু B আর এটু E এটু ত্রিভুজ A B E আর A C D A C D মানে এনে কোয়া এটু ত্রিভুজ ইয়াতে এ আছে ইয়াতে সি আর ইয়াতে ডি এই দুটো ত্রিভুজ সর্বসম আমাক দিয়া আছে যদি এই দুটো ত্রিভুজ সর্বসম হয় তেতিয়া হলে ইয়াৰে অনুরূপ অংশব সমান হব মানে এ ডি বাহু আর এ বাহু সমান বলে আমি কব পাৰো আর এ বি আর সি ডি বাহু সমান বলে আমি কব পাৰো যেহেতু ত্রিভুজ দুটা সর্বসম সর্বসম ত্রিভুজের অনুরূপ অংশব সমান এইভাবে এইকেইটা বাহু সমান হব এতিয়া আমি এইখানে লিখিম যে এ ই সমান সমান এ ডি এইটো হল সর্বসম ত্রিভুজের অনুরূপ অংশব সমান মানে এই সি পি সি টি আকো আমি লিখিব পাৰো এ বি আর এ সি সমান এ বি সমান সমান এ সি এইটো একে সি পি সি টি এইটো এক নম্বর সমীকরণ বলে ধরে লো আর এইটো দুই নম্বর সমীকরণ এতিয়া আমি এক নম্বর সমীকরণক যদি দুই নম্বর সমীকরণে হরণ করো এনেকাকে যদি লিখো এইটুক আমি এটি হরণ করিম মানে এনেকাকে লিখিম যে এ ই বাই এ বি আকো এইটো এ ডি বাই এ সি আমি এইটো অনুপাত পালো এইটুক ধরে লো তিন নম্বর অনুপাত এতিয়া আমি এই দুটা ত্রিভুজ লৈ প্রমাণ করিম ত্রিভুজ এ ডি ই আর ত্রিভুজ এ বি সি ত্রিভুজ এ ডি ই মানে এই ত্রিভুজ এনেকুৱা এ ডি ই আর ত্রিভুজ এ বি সি এই ত্রিভুজ এ বি সি আমি এই দুটা ত্রিভুজক সদৃশ প্রমাণ করব লাগে সো ইয়াতে আমি কি অনুপাত পাইছো এ ই এ ই বাই এ বি এ ই বাই এ বি পাইছো আকো এ ডি বাই এ সি পাইছো মানে এই দুটা বাহুর অনুপাত সমান আমি এইখানে ব্যবহার করব পাৰিম যেহেতু এ ই এই ত্রিভুজত আছে আর এ বি এই ত্রিভুজত আছে আকো এ ডি এই ত্রিভুজত আছে আর এ সি এই ত্রিভুজত আছে আমি দেখিছো যে এই দুটা বাহুর অনুপাত সমান ইয়াতে লিখিম এ ই বাই এ বি সমান সমান এ ডি বাই এ সি এইটো হল তিনি নম্বর সমীকরণের পর আমি এই দুটা বাহুর অনুপাত সমান পালো এতিয়া আকৌ এইটো সাধারণ কোণ দুটা ত্রিভুজতে কোণ এ আছে যেহেতু দুটা ত্রিভুজতে কোণ এ আছে এইটো সাধারণ কোণ হব সো এ ডি এই ত্রিভুজতে কোণ এ আছে আর কোণ এ বি সি এই ত্রিভুজতে কোণ এ আছে দুটা ত্রিভুজতে কোণ এ আছে আমি ইয়াতে লিখিব পাৰো যে কোণ এ সমান সমান কোণ এ কাৰণ এইটো সাধাৰণ কোণ এতিয়া আমি এই দুটা ত্রিভুজত কি দেখিলোঁ বাহু কোণ বাহু বাহু কোণ বাহু সাদৃশ্য চৰ্তৰ মতে এই দুটা ত্রিভুজ সদৃশ কাৰণ এইটো বাহু আৰু এইটো বাহুৰ অনুপাত এইটো বাহু আৰু এইটো বাহুৰ অনুপাত সমান আৰু এইটো কোণ এই দুটা বাহুৰ মাজৰ কোণটো সমান সেইবাবে বাহু কোণ বাহু বাহু কোণ বাহু সাদৃশ্য চৰ্তৰ মতে এই দুটা ত্রিভুজ সদৃশ হ'ব এতেকে আমি লিখিব পাৰো যে ত্রিভুজ এ ডি ই সদৃশ ত্রিভুজ এ বি সি এইটো হ'ব বাহু কোণ বাহু মানে এস এ এস সাদৃশ্য চৰ্তৰ মতে এইটোৱে আমাক প্ৰমাণ কৰিব দিছিলে এইটোৱে উত্তৰ